হাই মাই লাভছ, পুনৰ এটা ইনফৰ্মেটিভ ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আজিৰ ভিডিঅ'টোত কথা পাতিম মহিলাসকলে ইণ্টিমেট এৰিয়াৰ যি নোম সেয়া কেনেকৈ গুচাব। ইণ্টিমেট এৰিয়া বুলি ক'লে যৌনাংগ আৰু কাষলতি, মানে যৌনাংগ আৰু কাষলতিৰ নোম কেনেকৈ গুচাব তাৰ ওপৰত কথা পাতিম। ইণ্টিমেট এৰিয়া, বিশেষকৈ যৌনাংগৰ যে নোম, তাক ইংলিছত কোৱা হয় পিউবিক হেয়াৰ বুলি। পিউবিক হেয়াৰক অসমীয়াত কি বুলি কয় জানেনে? ময়ো নাজানিছিলোঁ, এই শব্দকেইটা মই নতুনকৈ শিকিছোঁ। পিউবিক হেয়াৰক অসমীয়াত কয় যৌনকেশ, কামকেশ, গুপ্তকেশ। আহক এতিয়া জানি লওঁ কেনেকৈ আপোনালোকে ছেফলি ঘৰতে পিউবিক হেয়াৰ ৰিমুভ কৰিব পাৰিব। কোনো যৌন নাইবা স্বাস্থ্যজনিত কাৰণৰ বাবে আপোনালোকে পিউবিক হেয়াৰ ৰিমুভ নকৰিলেও হ'ব। কিন্তু যদিহে আপোনাৰ ইণ্টিমেট এৰিয়া বহুত বেছি ছুৱেটিং হয়, বহুত ঘাম ওলায় আৰু গোন্ধায়, তেতিয়াহ'লে আপোনালোকে পিউবিক হেয়াৰ ৰিমুভ কৰিব পাৰে। আৰু এয়া এটা পাৰ্চনেল প্ৰিফাৰেন্স, যদি আপুনি বিচাৰে আপুনি কৰিব পাৰে, আৰু যদি নিবিচাৰে নকৰিলে হ'ল। কিন্তু আজিকালি প্ৰায়ভাগ লোকে পিউবিক হেয়াৰ ৰিমুভ কৰিব বিচাৰে। লাগিলে সেয়া ইণ্টিমেট এৰিয়া, মানে আপোনাৰ যৌনাংগৰ ওচৰত থকা নোম হ'ব পাৰে নাইবা কাষলতি নোম হ'ব পাৰে। আৰু তাৰ কাৰণে ট্ৰিমিং, ভেকচিং আৰু এনেকুৱা বহুত প্ৰচেছ আছে, আৰু সেই প্ৰচেছবোৰৰ ওপৰত ভালকৈ ডিছকাছ কৰিম আজি। পিউবিক হেয়াৰ ৰিমুভ কৰাৰ কেইবাটাও উপায় আছে, কিন্তু কোনো এটা উপায় পাৰ্মানেণ্ট নহয়। মনত ৰাখিব, হেয়াৰ গ্ৰ' কৰে, ঠিক আছে? নোমবোৰ আপোনালোকে আঁতৰাব, সেইবোৰ আকৌ গজিব। সেইকাৰণে পিউবিক হেয়াৰ ৰিমুভ কৰাৰ এই প্ৰচেছটোক আপোনালোকে ৰুটিনত মেইনটেইন কৰিব লাগিব। লাগিলে ওৱান্স ইন এ মান্থ, মানে মাহত এবাৰকৈ, নাইবা টুৱাইচ ইন এ মান্থ, মানে মাহত দুবাৰকৈ। সেয়া ডিপেণ্ড কৰিব গ্ৰ'থৰ ওপৰত। প্ৰথম উপায়টো হ'ল শ্বেভিং। যৌন কেশ ৰিমুভ কৰাৰ আটাইতকৈ সহজ উপায়টো হ'ল শ্বেভিং কৰা। তাৰ কাৰণে আপোনাক লাগিব এখন ৰেজাৰ আৰু এটা ফ'মিং জেল নাইবা ক্ৰীম। ইয়াতে এটা মন দিবলগীয়া কথা, সেয়া হ'ল ৰেজাৰ ইউজ কৰাৰ ডিছএডভান্টেজো আছে। যদি কেনেবাকৈ আপোনালোকক ৰেজাৰে কাটে, তেতিয়াহ'লে সেই ঠাইখিনিত বেক্টেৰিয়া ইণ্ট্ৰডিউচ হোৱাৰ চান্স থাকে। চ' আপোনালোকে খুব কেয়াৰফুলি পিউবিক হেয়াৰ ৰিমুভ কৰিব হা। ইয়াৰ পিছৰ প্ৰচেছটো হ'ল হেয়াৰ ৰিমুভেল ক্ৰীম। আপোনালোকে ক্ৰীম ইউজ কৰিব পাৰে। এই যে হেয়াৰ ৰিমুভেল ক্ৰীম, এই ক্ৰীমবোৰ কি হয়? এই ক্ৰীমবোৰ একচুৱেলি হয় কেমিকেলছ, ইয়াত থাকে কেমিকেলছ। সেই কেমিকেলবোৰে কি কৰিব জানে? চুলিত থাকে কেৰাটিন নামৰ এবিধ বস্তু, সেই বস্তুবিধক দুৰ্বল কৰি পেলায়, আৰু সেয়া বহুত ইজিলি ৱাইপ কৰিব পাৰিব আপুনি। হেয়াৰ ৰিমুভেল ক্ৰীম ইউজ কৰাটো খুবেই সহজ। আপোনালোকে জাষ্ট কি কৰিব লাগিব, যিখিনি ঠাইৰ পৰা নোম গুচাব বিচাৰিছে সেই ঠাইখিনিত ক্ৰীম এপ্লাই কৰিব, অলপ সময় ৱেইট কৰিব লাগিব, দেন আপোনালোকে তাক ৱাইপ কৰিলে হৈ গ'ল, বাছ। হেয়াৰ ৰিমুভেল ক্ৰীম বহুতেই বেছি ছেফ, বাট যিহেতু এই ক্ৰীমত থাকে বহুত কেইবিধ ইনগ্ৰেডিয়েণ্টছ আৰু কেমিকেলছ, চ' আপোনালোকৰ স্কিনত এলাৰ্জি হোৱাৰ চান্স থাকিব পাৰে, মানে ৰিয়েকশ্যন হ'ব পাৰে, নাইবা ইৰিটেশ্যন হ'ব পাৰে, খজুৱতি হ'ব পাৰে। সেইকাৰণে ইণ্টিমেট এৰিয়াত ইউজ কৰাৰ আগতে আপোনালোকে বেলেগ ঠাইত লগাই চাব, মানে খজুৱতি হৈছেনে নাই। যিহেতু হেয়াৰ ৰিমুভেল ক্ৰীমৰ কথা পাতি আছোঁ, আজি আপোনালোকৰ কাৰণে আনিছোঁ মই এটা হেয়াৰ ৰিমুভেল ক্ৰীম। সেয়া হ'ল এভাৰটিনৰ বিকিনি লাইন হেয়াৰ ৰিমুভেল ক্ৰীম। এয়া এই ক্ৰীমটো বনাইছে ছেনচিটিভ স্কিনৰ কাৰণে। স্মেল নাই, ঠিক আছে? ইনগ্ৰ'ন যে হেয়াৰ হয় সেয়া নহ'ব, আৰু লগতে স্কিন ডাৰ্কেনিঙৰ প্ৰব্লেম নহয়। কিছুমান ক্ৰীম এপ্লাই কৰাৰ পিছত স্কিন বহুত ক'লা পৰে, চ' এই ক্ৰীমটো ইউজ কৰিলে স্কিন ডাৰ্কেনিঙৰ ইছ্যু নাথাকে। এই ক্ৰীমটোৰ প্ৰাইচ হ'ল 179 ৰুপিজ, আৰু এই টিউবটোত আছে 50 গ্ৰাম ক্ৰীম। আনপেক কৰোঁ পেকেটটো হা। ইয়াৰ ভিতৰত আছে এটা টিউব, দেন এয়া কইন চাইজ টাৱেল আৰু এটা স্পেচুলা। আহক এতিয়া আমি চাই লওঁ এয়া কেনেকৈ এপ্লাই কৰিব লাগে। প্ৰথমতে আমি ছাফিচিয়েণ্ট এমাউণ্টত ক্ৰীম ল'ব লাগিব, আৰু যি ঠাইৰ পৰা হেয়াৰ ৰিমুভ কৰিব বিচাৰোঁ সেই ঠাইত ইভেনলি স্প্ৰেড কৰিব লাগিব এনেদৰে, আৰু ৱেইট কৰিব লাগিব 5 মিনিট। তাৰপিছত এনেকৈ ক্ৰীমখিনি আপোনালোকে ৰিমুভ কৰিব। এতিয়া সেই কটন যে আছিলে কইন চাইজ টাৱেল, সেই টাৱেলখন পানীত দিয়াৰ পিছত ফুলি উঠিছে এনেকৈ ডাঙৰ হয়, আৰু ক্ৰীমখিনি এনেকৈ ৱাইপ কৰিব।
আৰু ভাল ৰিজাল্ট পাবলে আপোনালোকে পিউবিক হেয়ারখিনি অকমান ট্রিম কৰি লব পাৰে। আৰু লগতে এই ক্ৰিমটো ইউজ কৰাৰ আগতে আপোনালোকে এটা টেষ্ট কৰি চাব, কাৰণ মই আগতে কৈছোঁ স্কিনত অকণমান এপ্লাই কৰি চাব, যদি ইৰিটেশ্যন নাই বা কিবা প্ৰব্লেম হৈছে, এলাৰ্জিক কিবা প্ৰব্লেম হয় তেতিয়াহ'লে এপ্লাই নকৰিব। এভাৰটিনৰ এই হেয়াৰ ৰিমুভেল ক্ৰীমটো আপোনালোকে এবাৰ ইউজ কৰি চাব পাৰে, যদি ভাল লাগে তেতিয়াহ'লে আপোনালোকে ৰুটিনত মেইনটেইন কৰিব পাৰিব। এই প্ৰডাক্টটো আপোনালোকে ক'ৰ পৰা কিনিব তাৰ লিংকটো মই ডেছক্ৰিপশ্যনত মেনশ্যন কৰি দিম, আৰু লগতে আপোনালোকে এটা অফাৰ কোড পাব, তলত এটা কোড আছে, সেই কোডটো ইউজ কৰিলে আপোনালোকে অফ পাব। নেক্সট প্ৰচেছটো হ'ল ট্ৰিমিং। ট্ৰিমিং মানে আপোনালোকে নোমকেইডালক কাটিব, জাষ্ট মানে শ্বেভ নকৰে। আৰু ট্ৰিমিং কৰিবলৈ আপোনালোকে ইউজ কৰিব পাৰে কেচি নাইবা ট্ৰিমাৰ। বজাৰত ট্ৰিমাৰ পোৱা যায়, আপোনালোকে সেয়া কিনি ল'ব পাৰে। কেচি নাইবা ট্ৰিমাৰ, এই দুটা বস্তুৰ কমপ্লিকেশ্যনছ বহুত কম, কাৰণ স্কিন ডিৰেক্টলি টাচ নহয়, মানে কাট নালাগে সিমান, আৰু এয়া পেইনফুলো নহয়। যদি আপোনালোকে একদম চাফ নিবিচাৰে, মানে শ্বেভ কৰিব নিবিচাৰে, তেতিয়াহ'লে ট্ৰিমিং এটা বেষ্ট চলিউশ্যন হয়। নেক্সট প্ৰচেছটো হ'ল টুইজিং, আৰু টুইজিং মানে হ'ল প্লাকিং। প্লাকিং মানে এনেকৈ উঘালিব লাগিব, বাপৰে ভাবিয়ে ভয় লাগিছে। টুইজিং নাইবা প্লাকিঙৰ বহুতকেইটা ডিছএডভান্টেজ আছে। যেতিয়া আপুনি নোম এডাল খুব ছাডেনলি আৰু খুব ফ'ৰ্চফুলি উঘালিব, তেতিয়া ভাবকচোন সেয়া কিমান পেইনফুল হ'ব, সাংঘাতিক বিষাব, প্ৰথম ডিছএডভান্টেজ। ছেকেণ্ডটো হ'ল, যদি আপুনি তেনেকৈ উঘালি আনে তেতিয়াহ'লে স্কিন নাইবা হেয়াৰ ফলিকেল ইঞ্জুৰি হোৱাৰ চান্স থাকে, আৰু ইঞ্জুৰি হোৱা মানে তাত হ'ব ইৰিটেশ্যন নাইবা ইনফেকশ্যন। চ' টুইজিং এণ্ড প্লাকিং নো। ইয়াৰ পিছৰ প্ৰচেছটো হ'ল ভেকচিং। ভেকচিঙৰ কথা আমি সকলোৱে জানো, ভেকচিং বহুতেই বেছি ইফেক্টিভ। ভেকচিঙে কি কৰে, একদম ৰুটৰ পৰা নোমক উঘালি আনে, চ' বহুত লম্বা টাইমলৈকে হেয়াৰ গ্ৰ' নকৰে, নোম নগজে। কিন্তু ভেকচিং বহুতেই পেইনফুল, সাংঘাতিক বিষায়। ভেকচিং কৰাবলৈ আপুনি চেলন নাইবা বিউটি পাৰ্লাৰ যাব লাগিব, কাৰণ নিজে আপুনি কৰিব নোৱাৰে, চ' কোনোবা এজন প্ৰফেচনেলৰ দ্বাৰা আপুনি কৰাব লাগিব, ঠিক আছে। কিন্তু ভেকচিং বহুতেই বেছি পেইনফুল, সেয়া ধ্যান দিব আপোনালোকে। আৰু যদি আপোনাৰ স্কিন চেনচিটিভ, তেতিয়াহ'লে ইৰিটেশ্যন আৰু ইনফেকশ্যন হোৱাৰ চান্স বহুতেই বেছি থাকে। আৰু একদম লাষ্ট প্ৰচেছটো হ'ল মেডিকেল হেয়াৰ ৰিমুভেল। আৰু মেডিকেল হেয়াৰ ৰিমুভেলত হেয়াৰ গ্ৰ'থ বহুত দেৰিকৈ হয়, বহুতেই ইফেক্টিভ আৰু বহুতেই কষ্টলি প্ৰচেছ, যাক কোৱা হয় লেজাৰ হেয়াৰ ৰিমুভেল। লেজাৰে আচলতে কি কৰে, লেজাৰে হেয়াৰৰ যিবোৰ ফলিকেল, সেই ফলিকেলবোৰক ডেমেজ কৰে, চ' হেয়াৰ গ্ৰ'থ বহুত লম্বা সময়লৈকে ষ্টপ হৈ যায়, মানে হেয়াৰ গ্ৰ'থ নহয়। সেয়া আপোনালোকে কৰাব লাগিব কোনোবা এজন ডাৰ্মেটলজিষ্টৰ ওচৰলৈ গৈ, আৰু সেয়া বহুতেই বেছি কষ্টলি, বহুত টকা লাগিব দেই। এই প্ৰচেছকেইটাৰ কোনো এটা প্ৰচেছ পাৰ্মানেণ্ট নহয়, মানে হেয়াৰ গ্ৰ'থ হ'বই, চ' আপোনালোকে আপোনালোকৰ কাৰণে যিটো কমফৰ্টেবল হয় সেয়া কৰাব, কাৰণ গোটেইকেইটা প্ৰচেছৰে এডভান্টেজ আৰু ডিছএডভান্টেজ আছে, যিটো আপোনালোকে ভাল বুলি ভাবে সেয়া কৰাই চাব পাৰে। মই প্ৰিফাৰ কৰোঁ লেজাৰ ট্ৰিটমেণ্ট নাইবা হেয়াৰ ৰিমুভেল ক্ৰীম। তেন্তে আজিলৈ আহিছোঁ, পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। ষ্টে হেপী এণ্ড ষ্টে হেল্ডি, লাভ ইউ অল।